Hello students, welcome back to our channel SI Light of Education. আজি ক্লাস 9 or homo ছাত্ৰছাত্ৰীক আজিৰ ইংৰাজী ক্লাছত জৰিয়তে homo ছাত্ৰছাত্ৰীক স্বাগতম জনাইছো আৰু তোমালোকক এই লেসনটোৰ ফাৰ্স্ট যেটো পাৰ্ট ইভিলেন গ্লেনি listens to sound without hearing it এইটো লেসনৰ ফাৰ্স্ট পাৰ্টটো ভিডিও ইয়াৰ আগতে দিয়া হৈছে আৰু আজি আমি স্টাৰ্ট কৰিম তোমালোকৰ লগত এই সেকেন্ড লেসনৰ সেকেন্ড যেটো পাৰ্ট সেই লেসনটো আজি তোমালোকৰ লগত স্টাৰ্ট কৰিম আৰু তোমালোকে ভিডিওটো প্ৰথমৰ পৰা শেষলৈকে চাই থাকিবা আৰু তোমালোকৰ সম্পূৰ্ণ অসমীয়াত ভাঙনি কৰি ইয়াতে দিয়া আছে আৰু তোমালোকক মই এটা কথা কৈছো তোমালোকে যদি এতিয়ালৈকে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেন্তে চেনেলটো সাবস্ক্ৰাইব কৰি আৰু বন্ধুবৰ্গৰ মাজত চেনেলটো শেয়াৰ কৰিব যাতে হিহঁতেও এই লেসনটো ভালকৈ বুজি যাব পাৰে যেহেতু আজিকালি মোস্ট ইম্পৰ্টেন্ট মানে এমসিকিউ কোৱেশ্চনছ বিলাক আহি থাকে অবজেক্টিভ টাইপৰ সেই কাৰণে তোমালোকৰ গোটেই লেসনটো ভালকৈ পঢ়িব লাগিব The sound of music or second part to hold the Sehanai of Bismillah Khan. Mane Bismillah Khan of Sehanai. Royal Lehisa before you read, though you know these people, a manobrox in Piniki, Logote what instrument do they play, they will look a kiki by doesn't trouble. Logote yate, and all of this a part to Motimalco Podiasu. Think of the Sehanai and the first thing you all probably imagine. Is a wedding or a similar occasion or function. The next would probably be Ustad Bismillah Khan the Sehanai maestro playing this instrument. Tarmane koise Sehanai kotha bhabi chaok aru prothomote apuni hoyto কল্পনা কৰিব যে বিয়া বা অনুৰূপ অনুষ্ঠান ইয়াৰ পিছৰজন হয়তো এই বাদ্যযন্ত্ৰ বজোৱা সেহেনাইৰ মাষ্টাৰ মানে উস্তাদ বিসমিল্লাহ খান আৰু মই এতিয়া লেসনটো তোমালোকৰ লগত স্টাৰ্ট কৰিম তোমালোকে ভিডিওটো প্ৰথমৰ পৰা শেষলৈকে চাই থাকিবা আৰু তোমালোকে যদি কৰবাত বুজি নোপোৱা তোমালোকে কমেন্ট সেকশন অথবা হোৱাটসএপ গ্ৰুপ দিয়া থাকিব তাতে তোমালোকে জয়েন হৈ লবা আৰু ডাউট থাকিলে ডাউটটো তাতে জনাবা ইয়াতে প্ৰথম যেটো দিয়া আছে এটা ফাৰ্স্ট পইণ্টটো এম্পায়াৰ অৰঙ্গজেব banned the playing of a musical instrument called pungi in the royal residence for it had a shrill unpleasant sound. সম্ৰাট অৰঙ্গজেবে ৰাজপ্ৰসাদত পুংগী নামেৰে এবিধ বাদ্যযন্ত্ৰ বজোৱাটো নিষিদ্ধ কৰিছিল কিয়নো ইয়াৰ শব্দটো তীক্ষ্ণ স্বৰ বিশিষ্ট আৰু অস্বস্তিকৰ আছিল তাৰ পিছত pungi became a generic name for reeded noisemakers নলখাগৰিৰ তৈয়াৰী বাদ্যযন্ত্ৰটোৰ নাম জাতিগতভাৱে পুংগী আছিল few had thought that it would be one day received কোনো লোকে ই এদিন পুনৰ উজ্জীৱিত হ'ব বুলি ভাবিছিল a barber of family of professional musicians who had access to the royal place decided to improve the total quality of pungi এক পেছাদাৰী সংগীতজ্ঞৰ পৰিয়ালৰ এজন নাপিতে ৰাজপ্ৰসাদত প্ৰৱেশ কৰিছিল আৰু পুংগীৰ সমগ্ৰ মানদণ্ড উন্নত কৰিবলৈ সিদ্ধান্ত লৈছিল তাৰ পিছত he chose a pipe with natural hollow stem that was longer and broader than the pungi and made even holes on the body of the pipe তেও প্ৰাকৃতিকভাৱে ফোপোলা এডাল গছনলি বাছনি কৰিছিল যেটো পুংগীতকৈ দীঘল আৰু বহল আছিল নলডালত হাতুটা বিন্দা কৰিছিল তাৰ পিছত when he played on it closing and opening some of these holes soft and melodious sounds were produced তেও যেতিয়া এই বিন্দাবোৰৰ কিছুমান বন্ধ কৰি আৰু কিছুমান খুলি নলিটো বজাইছিল তাৰ পৰা এক মিহি আৰু শ্ৰুতিমধুৰ শব্দৰ সৃষ্টি হৈছিল he played the instrument before royalty and everyone was impressed তেও এই বাদ্যযন্ত্ৰটো ৰাজ পৰিয়ালবৰ্গৰ সন্মুখত বজাইছিল আৰু সকলোৱে অভিভূত হৈছিল the instrument so different from the pungi had to be given a new name এই বাদ্যযন্ত্ৰটো পুংগীতকৈ ইমান পৃথক আছিল যে ইয়াক এটা নতুন নাম দিবলগীয়া হৈছিল
As the story goes, since it was first played in the church chambers and was played by a barber, the instrument was named the Shehnai. এনেকুৱা কাহিনীৰ প্ৰচলিত আছে যিহেতু ইয়াক প্ৰথমে এজন নাপিতে চাহ কক্ষত বজাইছিল সেই বাদ্যযন্ত্ৰটোক চেহানাই নামেৰে নামকৰণ কৰা হৈছিল এইটো হ'ল তোমালোকৰ প্ৰথমত আছিল এইটো হ'ল পুংগী আৰু এইটো হ'ল চেহানাই পুংগীৰ পৰা চেহানাই হৈ গ'ল তাৰ পিছত তোমালোকৰ প্যাৰাগ্ৰাফ 2 The sound of Shehnai began to be considered auspicious. চেহেনাইৰ শব্দটো এক শুভ সংযুক্ত হিচাপে বিবেচিত হ'বলৈ আৰম্ভ হৈছিল আৰু কনসিডাৰ্ড মানে বিবেচিত হৈছিল আৰু auspicious মানে আশাদায়ক মানে শুভ লক্ষণ তোমালোকে মনত ৰাখিবা তাৰ পিছত and for this reason it is still played in temples and is an indispensable component of any North Indian wedding আৰু সেই কাৰণে ইয়াক এতিয়াও মন্দিৰত বজোৱা হয় আৰু এই উত্তৰ ভাৰতীয় বিবাহ অনুষ্ঠানৰ এক অপৰিহাৰ্য উপাদান in the past the Shehnai was part of the Nawat or traditional ensemble of 9 instruments found in royal courts অতীত কালত চেহানাই নবাতৰ অংশ আছিল বা ৰাজসভাত পৰিলক্ষিত হোৱা পৰম্পৰাগত 9টা বাদ্যযন্ত্ৰৰ ভিতৰতে আছিল তাৰ পিছত till recently it was used only in temples and weddings তাৰ মানে এটোত কৈছে যে অতি সম্প্ৰতি ইয়াক অকল মন্দিৰ বা বিবাহ অনুষ্ঠানত ব্যৱহাৰ কৰা হৈছিল the credit of bringing this instrument onto classical stage goes to Ustad Bismillah Khan আৰু লগতে কি এই বাদ্যযন্ত্ৰটো শাস্ত্ৰীয় পৰ্যায়লৈ অনাৰ খ্যাতি অৰ্জন কৰিছে উস্তাদ বিসমিল্লাহ খানে তাৰ পিছত প্যাৰাগ্ৰাফ 3 টো আহা as a 5-year-old 5 বছৰ বয়সত বিসমিল্লাহ খান played gli danda near a pond in the ancient state of Dumaron in Bihar 5 বছৰ বয়সত বিসমিল্লাহ খানে বিহাৰৰ প্ৰাচীন দুমাৰণ ৰাজ্যত এটা পুখুৰীৰ ওচৰত গিলিবান্দা খেলিছিল পুখুৰীৰ ওচৰত গিলিবান্দা খেলিছিল he would regularly go to the nearby Biharji temple to sing the Bhojpuri Soita Bhojpuri Soita at the end of which the would earn a big ludum weighing 1.25 kg a prize given by the local Maharaja তেওঁ ভোজপুৰী সত্য ঘাবলৈ ওচৰৰ বিহাৰীজি মন্দিৰলৈ নিয়মিতভাৱে গৈছিল আৰু ইয়াৰ অন্তত স্থানীয় মহাৰাজাই তেওঁক পুৰস্কাৰ হিচাপে 1.25 কিলোগ্ৰাম ওজন এটা ডাঙৰ লাডু দিছিল মানে এটো লাডু হয় লুডু নহয় লাডু দিছিল this happened 80 years ago 80 বছৰ আগতে এটো ঘটিছিল and the little boy has traveled far to earn the highest civilian award in India the Bharat Ratna আৰু এই কণমানি লৰাটোৱে ভাৰতবৰ্ষত সৰ্বোচ্চ অসামৰিক সন্মান ভাৰত ৰত্ন লাভ কৰিবলৈ বহুত শ্ৰম কৰিবলগীয়া হৈছিল আৰু ইয়াতে যদি কোনোবা ৱাৰ্ডৰ অৰ্থ যদি লাগে তোমালোকে সুধিবা আৰু সিভিলিয়ান মানে অসামৰিক এটো তোমালোকে সকলোৱে জানা নেক্সট ফৰ নং প্যাৰাগ্ৰাফ born on 21 March 1916 Bismillah belongs to a well-known family of musician from Bihar বিহাৰৰ এক সুপৰিচিত সংগীতজ্ঞৰ পৰিয়ালত 1916 চনৰ 21 মাৰ্চত বিসমিল্লাহ খানে জন্মগ্ৰহণ কৰে his grandfather Rasul Baks Khan was the Shehnai Nawaz of the Bhojpur Kings court তেওঁৰ ককাইদেউতাক ৰসুল বক্স খান ভোজপুৰ ৰাজসভাৰ চেহানাই নৱাজ আছিল his father Paigambur Baks and other paternal ancestors were also great Shehnai players তেওঁৰ দেউতাক Paigambur Baks আৰু অন্যান্য পিতৃবংশীয় পূৰ্বপুৰুষসকলো মহান চেহানাই বাদক আছিল তাৰ পিছত তোমালোকে পইণ্ট 5 টো চাবা পইণ্ট 5 টো তোমালোকৰ দি আছে দা young boy took to music early in life এই কণমানি লৰাটোৱে কম বয়সতে সংগীতত সোমাই পৰিছিল at the age of 3 when his mother took him to his maternal uncle's house in Benares now Varanasi Bismillah
Bismillah was fascinated watching his uncle practice the Shehnai. 3 বছৰ বয়সত যেতিয়া তেওঁৰ মাকে তেওঁক বেনাৰসৰ মোমায়েকৰ ঘৰলৈ নিছিল মোমায়েকে চেহেনাই অনুশীলন কৰি থকা দেখি বিসমিল্লাহ আকৰ্ষিত হৈছিল Son Bismillah started accompanying his uncle Srige Bismillah তেওঁৰ মোমায়েকৰ সৈতে Ali walks to the Vishnu temple of Benaras where Box was employed to play the Shehnai Srige Bismillah তেওঁৰ মোমায়েকৰ সৈতে বেনাৰসৰ বিষ্ণু মন্দিৰলৈ যাবলৈ আৰম্ভ কৰিছিল য'ত মোমায়েক বক্সত চেহেনাই বাদনৰ বাবে নিয়োজিত কৰা হৈছিল আলিবাক্স would play the Shehnai and Bismillah would sit captivated 4 hours on and আলিবাক্সে চেহেনাই বজাইছিল আৰু বিসমিল্লাহ বহু সময় ধৰি বহি মন্ত্ৰমুগ্ধ হৈ শুনিছিল slowly he started getting lessons in playing the instrument and would sit toward the day লাহে লাহে তেওঁ এই বাদ্যযন্ত্ৰটো বজোৱাৰ শিক্ষা ল'বলৈ আৰম্ভ কৰিছিল আৰু গোটেই দিনটো অনুশীলনৰ বাবে বহিছিল তাৰ পিছত তোমালোকে 4 years to come the temple of Balaji and Maya and the banks of the Ganga became the young apprentice's favorite haunts where he could practice in solitude কেইবা বছৰ ধৰি তেওঁ মংগলামায়া আৰু বালাজী মন্দিৰৰ লগতে গংগা নদীৰ পাৰত একান্তভাৱে সংগীত চৰ্চা কৰিছিল যিটো শিকাৰুসকলৰ বাবে প্ৰিয় স্থান আছিল the flowing water of the Ganga inspired him to improvise and invent ragas that were earlier considered to be beyond the range of the Shehnai গংগা নদীৰ প্ৰবাহিত পানীয়ে তেওঁক নতুন ৰাগ সৃষ্টি তথা উন্নীতকৰণৰ বাবে প্ৰেৰণা যোগাইছিল যিটো পূৰ্বতে চেহেনাই বাদনৰ পৰিসৰৰ বাহিৰৰ বুলি গণ্য কৰা হৈছিল নেক্সট পইণ্ট 6 তোমালোকে চাবা at the age of 14 Bismillah accompanied his uncle to Allahabad music of conference 14 বছৰ বয়সত বিসমিল্লাহ তেওঁৰ মোমায়েকৰ সৈতে এলাহাবাদ সংগীত সন্মিলনলৈ গৈছিল at the end of his recital Ustad Faiz Khan patted the young boy's back and said work hard and you shall make it তেওঁৰ সংগীতানুষ্ঠানৰ শেষত উস্তাদ ফায়েজ খানে সৰু ল'ৰাজনৰ পিঠিত থপৰিয়াই কৈছিল কঠোৰ পৰিশ্ৰম কৰা আৰু তুমি এইটো লাভ কৰিব পাৰিবা with the opening of the All India Radio in Lucknow in 1938 came Bismillah's big break 1938 চনত লক্ষ্ণৌত অল ইণ্ডিয়া ৰেডিঅ' মুকলি হোৱাত বিসমিল্লাহৰ ভাৱে এক সুবৰ্ণ সুযোগ আহিছিল his son became an often heard চেহেনাই player on radio তেওঁ সোনকালে ৰেডিঅ'ত এগৰাকী নিয়মীয়া চেহেনাই বাদকত পৰিণত হৈছিল নেক্সট পইণ্টটো চাবা 7 point when India gained independence on 15 August 1947 Bismillah Khan became the first Indian to greet the nation with his Shehnai 1947 চনৰ 15 আগষ্টত ভাৰতবৰ্ষই যেতিয়া স্বাধীনতা লাভ কৰিছিল চেহেনাই বাদন কৰি দেশখনক অভিবাদন জনোৱা প্ৰথম ভাৰতীয় আছিল বিসমিল্লাহ খান আৰু এটো প্ৰথম ভাৰতীয় আছিল বিসমিল্লাহ খান চেহেনাই বাদন কৰি দেশখনক যেতিয়া মানে অভিনন্দন জনাইছিল বা অভিবাদন জনাইছিল সেই প্ৰথম ভাৰতীয় জন আছিল বিসমিল্লাহ খান ইয়াৰ পৰা কোৱেশ্চন হ'ব পাৰে যে 1947 চনত যেতিয়া ভাৰতবৰ্ষ স্বাধীনতা লাভ কৰিছিল তেতিয়া চেহেনাই বাদন কৰা দেশখনক অভিনন্দন জনোৱা প্ৰথম যেতিয়া ফাৰ্ষ্ট ইণ্ডিয়ান টু গ্ৰেট দ্য নেশ্যন উইথ চেহেনাই মানে কোন আছিল বিসমিল্লাহ খান he poured his heart out into drug coffee from the Red Fort to an audience which included Pandit Jawaharlal Nehru who later gave us famous Trust with Destiny speech তেওঁ শ্ৰোতাসকলৰ ভাৱে লালকিল্লাৰ পৰা নিজৰ অন্তৰৰ পৰা ৰাগ কেফি বজাইছিল এই সকলৰ শ্ৰোতাৰ মাজত পণ্ডিত জৱাহৰলাল নেহৰু আছিল যিয়ে পাছত তেওঁৰ ভাগ্যৰ পুনৰ মিলন নামেৰে প্ৰসিদ্ধ ভাষণ দিছিল নেক্সট 8 নং পইণ্ট তোমালোকে চাবা বিসমিল্লাহ খান has given many memorable performances both in India and abroad
বিসমিল্লা খানে ভাৰতবৰ্ষৰ বিদেশী ৰাষ্ট্ৰত বহুতো স্মৰণীয় অনুষ্ঠান সম্পাদন কৰিছিল His first trip abroad was Afghanistan where King Zahir Shah so taken in by the maestro that he gifted him priceless Persian carpets and other souvenirs আফগানিস্তানলৈ তেওঁৰ প্ৰথম বিদেশ যাত্ৰা আছিল য'ত ৰজা জাহিৰ খানে তেওঁৰ সংগীত বাদনত ইমান প্ৰসন্ন হৈছিল যে তেওঁক মূল্যৱান পাৰ্চিয়ান কাৰ্পেট আৰু অন্যান্য স্মৃতি চিহ্ন উপহাৰ দিছিল দ্য কিং অফ আফগানিস্তান was not the only one to be fascinated with Bismillah's music বিসমিল্লাৰ সংগীতত কেৱল আফগানিস্তান ৰজাই মুগ্ধ হোৱা নাছিল film director Bijoy Bhatt was so impressed after learning Bismillah play at a festival that he named a film after the instrument called Gunjuthi Sehnai এখন অনুষ্ঠানত বিসমিল্লা খানৰ সংগীত বাদন শুনি চলচ্চিত্ৰ পৰিচালক বিজয় ভাটে ইমান অভিভূত হৈছিল যে তেওঁ এই বাদ্যযন্ত্ৰটোৰ নামেৰে গুঞ্জুঠি চেহনাই নামেৰে এখন চলচ্চিত্ৰ নামকৰণ কৰিছিল তাৰপিছত The film was a hit and one Bismillah Khan's compositions Dil Ka Khilona Hai To Toot Gaya turned out to be a nationwide chartbuster চলচ্চিত্ৰখন বহুত সফল হৈছিল আৰু দিল কা খিলনা হে টুট গিয়া নামেৰে বিসমিল্লা খানৰ আন এটা ৰচনা সমগ্ৰ দেশজুৰি প্ৰসিদ্ধ হৈছিল Despite this success in the celluloid world Bismillah Khan's ventures in film music were limited to Bijoy Bhatt's Gunj Uthi Sehnai and Bikram Srinivas Kannada venture Sanadi Apna celluloid জগত ইমান বৃহৎ সফলতাৰ পাছতো বিসমিল্লা খানৰ চলচ্চিত্ৰ সংগীত দুখনতে সীমাবদ্ধ আছিল বিজয় ভাটৰ গুঞ্জ উঠি চেহনাই আৰু বিক্ৰম শ্ৰীনিবাসৰ কান্নৰ কৃতি হানাদি অপনা I just cannot come to terms with the artificiality and glamour of the film world he says with emphasis মই চলচ্চিত্ৰ জগতখনৰ কৃত্ৰিমতা আৰু জাকজমকতাৰ সৈতে সম্পৰ্ক কৰিব নোৱাৰো তেওঁ জোৰকৈ কৈছিল তাৰপিছত নেক্সট প্যাৰাগ্ৰাফ 9 নং প্যাৰাগ্ৰাফলৈ আহিবা Award and recognition came thick and fast সন্মান আৰু খ্যাতি প্ৰচুৰ পৰিমাণে কম দিনতে আহিছিল বিসমিল্লা খান became the first Indian to be invited to perform at the prestigious Lincoln Center Hall and the United States of America যুক্তৰাষ্ট্ৰত প্ৰতিষ্ঠিত লিংকন চেণ্টাৰ হলত সংগীত প্ৰদৰ্শনৰ বাবে নিমন্ত্ৰণ পোৱা বিসমিল্লা খান প্ৰথম ভাৰতীয় আছিল He also took part in the World Exposition in Montreal in the Cannes Art Festival and in the Osaka Trade Fair তেওঁ মন্ট্ৰিয়েলৰ বিশ্ব প্ৰদৰ্শনী কেনাছৰ আৰ্ট উৎসৱ আৰু ওসাকা বাণিজ্য মেলাত অংশগ্ৰহণ কৰিছিল So well known did he become internationally that an auditorium in Tehran was named after him তাহাৰ মস্কৈ উস্তাদ বিসমিল্লা খান আন্তৰ্জাতিকভাৱে তেওঁ ইমান সুপৰিচিত হৈছিল যে তেহৰাণত তেওঁৰ নামেৰে তাহেৰ মজিক উস্তাদ বিসমিল্লা খান নামে এটা প্ৰেক্ষাগৃহ নামকৰণ কৰা হৈছিল নেক্সট 10 নং প্যাৰাগ্ৰাফ চাবা National awards like the Padma Shri the Padma Bhushan and the Padma Vibhushan were conferred on him Padma Vibhushan আৰু Padma Shri ৰাষ্ট্ৰীয় সন্মান তেওঁক প্ৰদান কৰা হৈছিল In 2001 Ustad Bismillah Khan was awarded India's highest civilian award the Bharat Ratna 2001 চনত উস্তাদ বিসমিল্লা খানক ভাৰতবৰ্ষৰ সৰ্বোচ্চ অসামৰিক সন্মান ভাৰত ৰত্নৰে সন্মানিত কৰা হৈছিল তাৰপিছত চাবা তোমালোকে with the coveted award resting on his chest and his eyes glinting with the rare happiness he said all I would like to say is teach your children music this is Hindustan rich tradition even the West is now coming to learn our music
আকাংক্ষিত পুৰস্কাৰ ভুকুত লৈ তেওঁৰ দুৰ্লভ আনন্দত চমকি উঠাত তেওঁ কৈছিল, মই সকলোকে ক'বলৈ বিচৰাটো হৈছোঁ, আপোনালোকৰ সন্তানক সংগীতৰ শিক্ষা দিয়ক। ই ভাৰতবৰ্ষৰ মূল্যৱান পৰম্পৰা। আনকি এতিয়া পশ্চিমৰ লোকেও আমাৰ সংগীত শিকিবলৈ আহিছে। তাৰপিছত নেক্সট পেৰাগ্ৰাফ 12 নং পেৰাগ্ৰাফটো চাবা। ইন স্পাইট, মই অলপ টানি দিছোঁ এইটো। ইন স্পাইট হেভিং ট্ৰেভেলড অল অভাৰ দ্য ৱৰ্ল্ড, খান চাহাব এজ হি is fondly called is exceedingly fond of Benares and Dumaron and they remain for him the most wonderful towns of the world. সমগ্ৰ পৃথিৱী ভ্ৰমণ কৰা স্বত্তেও খান চাহাব যাক মৰমেৰে মতা হয় তেওঁ অত্যাধিকভাৱে ডুমাৰৰ প্ৰতি আগ্ৰহী আৰু এই নগৰ দুখন তেওঁৰ বাবে পৃথিৱীৰ সবাতোকৈ সুন্দৰ। A student of his once wanted him to head a Shehnai school in the USA. এবাৰ এজন ছাত্ৰই আমেৰিকাত এখন চেহানাই বিদ্যালয়ত পঠাবৰ বাবে ইচ্ছুক হৈছিল। and the student promised to recreate the atmosphere of Benares by replicating the temples there. ছাত্ৰজনে তাত বেনাৰসৰ মন্দিৰবিলাকৰ আৰ্হিত এক সুন্দৰ বাতাবৰণ সৃষ্টি কৰিবলৈ প্ৰতিজ্ঞাবদ্ধ হৈছিল। But Khan Sahib asked him if he would be able to transfer river Ganga as well as, কিন্তু খান চাহাবে তেওঁ গংগা নদীখন তালৈকে সুন্দৰভাৱে নিবলৈ পাৰিবনে সুধিছিল। Later he is remembered to have said, পিছলৈ তেওঁ স্মৰণ কৰি কৈছিল, that is why whenever I am in foreign country I keep yearning to see Hindustan. সেইকাৰণে মই যেতিয়া বিদেশত থাকোঁ মই হিন্দুস্তান চাবলৈ ইচ্ছুক হওঁ। While in Mumbai I think of only Benares and the holy Ganga, and while in Benares I meet the unique Matha of Dumaron. মই যেতিয়া মুম্বাইত থাকোঁ মই কেৱল পবিত্ৰ গংগা আৰু বেনাৰসৰ কথা ভাবোঁ আৰু মই যেতিয়া বেনাৰসত থাকোঁ মই ডুমৰেনৰ অনুপমা মাখন হেৰুৱাওঁ। নেক্সট পেৰাগ্ৰাফটো তোমালোকে চাবা, লাষ্ট পেৰাগ্ৰাফ উস্তাদ 13 নং পেৰাগ্ৰাফ উস্তাদ বিছমিল্লা Khan's life is perfect example of rich cultural heritage of India. উস্তাদ বিছমিল্লা খানৰ জীৱন ভাৰতবৰ্ষৰ মহান সাংস্কৃতিক ক্ষেত্ৰখনৰ এক উৎকৃষ্ট উদাহৰণ। One that he firstly accepts that a devout Muslim like him can very naturally play the Shehnai every morning at the Kashi Vishnu temple. আৰু এইটো কৈছে এগৰাকী ধৰ্মনিষ্ঠ মুছলমান হিচাপে তেওঁ কাশীৰ বিশ্বনাথ মন্দিৰত সদায় ৰাতিপুৱা অতি সহজে স্বাভাৱিকভাৱে চেহেনাই পালন কৰে। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, এইটো লেচনৰ দুটা পাৰ্ট হৈ গ'ল আৰু ফাৰ্ষ্ট লেচনৰ পাৰ্টটো ভিডিঅ' ডেছক্ৰিপশ্যনত মই দি দিম আৰু তোমালোকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই ল'বা, তেতিয়াহে তোমালোকে বুজি পাবা। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, শেষত তোমালোকক আৰু এটা কথা কৈছোঁ, তোমালোকে যদি মোৰ চেনেলটোত নতুন আহিছিলা তেনে চেনেলটো এতিয়া ছাবস্ক্ৰাইব কৰি ল'বা আৰু লগতে বন্ধুবৰ্গৰ মাজতে চেনেলটো শ্বেয়াৰ কৰিবা আৰু নতুন আপডেটসমূহ তোমালোকে পাই থাকিবা। থেংক ইউ। এছ আই লাইট অফ এডুকেশ্যন। থেংক ইউ ৱাচিং দ্য ভিডিঅ'।